আপুনি চেণ্ডেল নিপিন্ধে, আপুনি গৰমৰ দিনত ঠাণ্ডাৰ দিনত কোনো ধৰণৰ যি গৰম কাপোৰ ব্যৱহাৰ নকৰে? মই একো কাপোৰো ব্যৱহাৰ নকৰোঁ গৰম কাপোৰ। আপুনি কেতিয়াৰ পৰা এনেধৰণে থাকিব? মই একদম সৰু কেঁচুৱাৰ পৰা আজিলৈকে শৈশৱৰে পৰা আজিলৈকে আপুনি চেণ্ডেল নিপিন্ধে? নাই, নিপিন্ধো। আৰু ঠাণ্ডাৰ দিনত গৰম কাপোৰ ব্যৱহাৰ নকৰোঁ? গৰম কাপোৰ ব্যৱহাৰ নকৰে। কি কৰে আপুনি? মই খেতি বাতি কৰোঁ, এতিয়া হাজিৰা কামলা কৰোঁ, এই গাড়ী চাড়ী ফুৰোঁ। আপোনাৰ পৰিয়াল? পৰিয়াল মোৰ ল'ৰা তিনিটা, ছোৱালী এটা আৰু এইজনী বোৱাৰী। আপুনি আজিলৈকে কোনো ধৰণৰ ঔষধ ব্যৱহাৰ কৰা নাই? নাই, বেমাৰ হোৱা নাই আপোনাৰ এতিয়ালৈকে? হয়, সামান্য বেমাৰ হয়, হ'লেও সেই বেমাৰত মোৰ আৰু ঔষধ খাব লগা কথা নাই। মোৰ কিবা ঘৰুৱা মছলা অলপ খালি কামহে, মানে কোনো ধৰণৰ ঔষধ ব্যৱহাৰ নকৰে আপুনি? নকৰে। কিহৰ কাৰণে? মই বেয়া পাওঁ, বমিৰ ভাৱ আহে, এইবিলাক ঔষধৰ বাচলি লৈ। সেইকাৰণে মই মেডিকেলত যাব নালাগে, মেডিকেলত নাযাওঁ। কাৰোবাক নিলেও মই বাৰাণ্ডাত থাকোঁ, তাক ফিটাৰে দিওঁ। ফিটাৰে যাব লাইন লৈছেনে, বেজি লৈছেনে? নাই। আৰু ক'ভিডৰ যি ভেকচিন লৈছিলে, ক'ভিডৰ ভেকচিন লৈছিল নে বেজি? অঁ, ক'ভিডৰ ভেকচিন এটা লৈছিল, বান্ধি বল প্ৰয়োগ কৰি দিছে, নেদলি নহয় বুলি সেইটো দিছে, সেইটো দিছে। বাকী আজিলৈকে কোনো ঔষধ ব্যৱহাৰ কৰা নাই? চেণ্ডেল কিয়? মাষ্টৰ এটাই ব্যৱহাৰ কৰিছিলে মোক নি পেলাই মেডিকেলত জ্বৰ কৰি নিব লাগে। আপুনি চেণ্ডেল কিয় নিপিন্ধে? চেণ্ডেল মই চেণ্ডেল পিন্ধাই নোৱাৰোঁ, চেণ্ডেল পিন্ধিলে মই খোজকঢ়াত বেলেগ ব্যাঘাত জন্মে, খোজকাঢ়িব নোৱাৰোঁ। আৰু আপুনি যি কাপোৰ ঠাণ্ডাৰ দিনত আপুনি মোৰ এইয়ে ড্ৰেছ, এই ড্ৰেছেদি মই ধুনীয়া জানো। আপোনাৰ ঠাণ্ডা নালাগে নেকি ঠাণ্ডাৰ দিনত? নালাগে। আপোনাৰ মাঘৰ মাহৰ বা ইমান ঠাণ্ডা? মই নিজে ঠাণ্ডা অনুভৱ মই নিজে নাজানো, গতিকে আনে ক'লে মই কিয় মানি লওঁ কিহৰ কাৰণে ঠাণ্ডা নাই ক'বাই নোৱাৰো। কিবা তেজৰে কিবা গৰম না না কি কথা কথা, মুঠতে মই ঠাণ্ডা বহুত অনুভৱ কৰোঁ। বয়স কিমান আপোনাৰ? বয়স এতিয়া 68 হ'ল, এই 68 হ'ল পুৰা জানুৱাৰীত। দৈনিক কিমান খোজকাঢ়ে আপুনি? দৈনিক বহুত খোজকাঢ়ে, খালি কিছুমান বহুত খোজকাঢ়ে। আপুনি কি কি খায় খাদ্যৰ তালিকাত? কি আৰু মই বহি থাকিব না, ভাত খাই মোৰ একো নাই, কেইটা খাওঁ কি খাওঁ মোৰ একো হেৰিয়ে নাই, হিচাপ নাই, লিমিট নাই একো, যেতিয়া যেনেকৈ যি হয় সেয়ে। তথাপি আপোনাৰ বেমাৰ নাই? কোনো ধৰণৰ বেমাৰ নাই? আজিলৈকে চিকিৎসকৰ পৰামৰ্শ নাই? চিকিৎসকৰ ওচৰত যোৱা নাই? যাওঁ, হেৰি ঐ বোলে অমুক কৰিব লাগিব, তহুক কৰিব লাগিব, নকৰে আপুনি? নকৰে, মই সামান্য বেমাৰ হয় হ'লেও, বা জ্বৰ কাহ এইটো সময় হ'লেও অলপ মই ঘৰুৱা হেৰি দিয়ে মই হেৰি কৰি দিওঁ। ঘৰুৱা কি কৰে ব্যৱহাৰ? ঘৰুৱা সেই কাহ চাহৰ এইগুলো আমাৰ যি গুটি কৰি দিয়ে, গুটি কৰি খায়। আজিলৈকে বেমাৰ নাই আপোনাৰ? নাই। আপুনি কি কাম কৰে? হাজিৰা কাম কৰোঁ, ট্ৰেক্টৰত ফুৰোঁ, ট্ৰাকত ফুৰোঁ, কোনো ঠিকাৰ কামত যাওঁ, এয়ে মোৰ ব্যৱসায়। তাকে দি সিহঁতক ডাঙৰ দীঘল কৰি পেলাই আহিব, খেতি অলপ কৰোঁ, দুবিঘা ডেৰ বিঘা তিনি বিঘা এখনমান এনে খেতি। আপোনালোকৰ যিখিনি ধৰ্মীয় নীতি নিয়ম সেইখিনি আপুনি পালন কৰে? ৰমজানৰ সময়ত আপুনি উপবাসে থাকে? উপবাসে থাকে। হায়াৰ ছেকেণ্ডেৰী যেতিয়া মই পঢ়ি আছিলোঁ তেতিয়াও মই খালী পেটে পৰীক্ষা দিছোঁ লগৰ। হায়াৰ ছেকেণ্ডেৰী সময়ত একো হোৱা নাই? সেই চাউণ্ড হায়াৰ ছেকেণ্ডেৰীত পঢ়িছিলোঁ মই। কি পঢ়িছিলোঁ? পাঠশালা এল পি স্কুল। আপোনাৰ শিক্ষা কি? শিক্ষা নাই নিদিলে, নাই নিদিলে। তাৰপৰা অভাৱ দিন পইচা নাই, পাছ কৰিব নিদিলে, ভাত দিলোঁ কথা তেতিয়াৰ পৰা। তাৰমানে কি ওচৰ কি ওচৰতে ভাবি মৰিল, মোৰ জেগা হ'ল বেলেগতে, ইয়াতে মই বেলেগৰ জেগাত ইয়াতে বসবাসী কৰিছোঁ। এতিয়াতো মানুহৰ বেমাৰ আজাৰ বেছি হোৱা দেখা যায়, কিন্তু বহুত বেছি এতিয়া আজিলৈকে আপোনাৰ একো বেমাৰ নাই, কি ক'ব এতিয়া? মই কি ক'ম এতিয়া, মোৰ ক'ব লাগে একো নাই। বা মানুহ নিৰোগী হৈ থাকিবলৈ কি কৰিব লাগে আপোনাৰ মতে? মোৰ মতে এতিয়া এইটো শ্ৰম কৰিব লাগে, খোজকাঢ়িব লাগে, নিয়মিত হ'ব লাগে, নিয়মিত খাব লাগে, তেতিয়াহে দেহা শক্তি ঠিক থাক, তাতকৈ ঠিক থকা হেৰি নাই, অপঘাতী হ'লেতো সি মৰিবই সোনকালে, সেই নাই কথা বা বেমাৰী হ'ব।